হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলো ভালে আছে। স্নেহম ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু লগতে ফাকুৱাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এতিয়া আমি ওলাই আহিছোঁ নামঘৰলৈ। এতিয়া ৰাস্তাৰ পৰা আৰম্ভ কৰি দিলোঁ আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পাব। আৰু এফালে ভণ্টি, এফালে জাগৃতি, আৰু এফালে আহি পাইছোঁহি ভণ্টিৰ লগৰ ফ্ৰেণ্ড। এতিয়া গৈ থাকোঁ, গৈ একদম নামঘৰতে লগ পাই আছোঁ। দিনটো কি কৰোঁ, কেনেকৈ কি হৈ থাকে সকলোখিনি দেখুৱাই থাকিম, স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। এতিয়া আমি নামঘৰৰ পৰা ঘৰলৈ আহি আছোঁ আৰু হোলী তেনেকৈ মাৰ ঘৰলৈ অহা নহয়েই, কোনো বছৰ হোৱাই নাই আৰু এইবছৰ আহিলোঁ। সেয়ে ভাবিলোঁ ভিডিঅ' এটা কৰোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। গুণগুণক লৈ লৈ ভিডিঅ' কৰিছোঁ আৰু বহুত ভাগৰ লাগিছে, সেইকাৰণে মাতটো চাগে কেনেকুৱা হয় নাজানো, আৰু ভাগৰ লাগি গৈছে। আৰু এতিয়া আহি ঘৰ পামগৈ আৰু, সেইকাৰণে সৰুকৈ ভিডিঅ' এটা বনালোঁ, আপোনালোকে চাব আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আজি ভিডিঅ'টো ইমানতে সামৰোঁ আৰু কাইলৈ হোলী খেলা যাব, যিহেতুকে কাইলৈ ভিডিঅ' কৰিব লাগিব, দুইটা ভিডিঅ' দিবলৈ গ'লে বহুত দীঘল হ'ব, সেইকাৰণে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু। ইফালে আগত মা গৈ আছে, এতিয়া আমি ঘৰ পামহি আৰু। ৰাস্তাতে আৰম্ভ কৰিলোঁ, ৰাস্তাতে শেষ কৰিলোঁ, আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। হেপ্পী হোলী।